Good evening, students. শেষৰ ঘড়ী শেষৰ মুহূৰ্তখিনি আহি পালে এতিয়া হয়নে শেষৰ সময় আহি পালে কাইলে পৰীক্ষা তোমালোকৰ this here is the last revision হয়নে কাৰণ ৰিভিজন যাৰ ভাল ফাৰ্ষ্ট ডিভিজন গ্যাৰান্টিড আছে হয়নে লগতে এতিয়া চোৱা এতিয়া আজি ৰাতিপুৱা তোমালোকে পৰীক্ষা দিবলৈ যাবা হয়নে এই মুহূৰ্তখিনিত তোমালোকে জানিব লাগিব যে শেষৰ পিনে আজি তোমালোকৰ 16 তাৰিখে তোমালোকে ইংলিছ দিছিলা হয়নে 16 17 18 19 4 দিন পালা হয়নে সবাই ভালেখিনি তোমালোকক সময় দিছে পঢ়িবলে ৰিভাইজ কৰিবলে বাট এতিয়া শেষৰ পিনে আমি আহি পালো কাইলে ৰাতিপুৱাই গৈ কিনে চেণ্টাৰত বহিব লাগিব হয়নে চেণ্টাৰত বহি কেনে তোমালোকে পৰীক্ষাটো কেনেকে দিবা কেনেকে আৰম্ভ কৰিবা হয়নে কাৰণ ইতিমধ্যে তোমালোকে গম পাইছা স্কুলত দিয়া পৰীক্ষা আৰু চেণ্টাৰত দিয়া পৰীক্ষাৰ মাজত অকণমান নহয় পাৰ্থক্য আছে হয়নে কাবাৰ যদি চেণ্টাৰ খুবেই মানে লিনিয়েণ্ট সেইটো ভাগ্যৰ কথা বাট সব চেণ্টাৰ তেনেকুৱা নহয় হয়নে টিচাৰ্ছবোৰ ষ্ট্ৰিক্ট হ'ব টিচাৰ্ছ আৰ গোইং টু বি ষ্ট্ৰিক্ট হয়নে তো সেই হিচাপে তুমি এতিয়া বাকী পৰীক্ষাৰ কথা মই অংকৰ মাষ্টৰ মই অংক পাৰোঁ বাকী ছাবজেক্টৰ মই নাজানো কিন্তু তোমাৰ ইতিমধ্যে তোমালোকৰ কি গ'ল MIL গ'ল SST গ'ল ইংলিছ গ'ল এইকেইটা হ'ল ছাবজেক্ট যোনে তোমাৰ পাৰ্চেণ্টেজ উঠাব একদম পুৰা উঠাই দিব তোমালোকে যদি এইকেইটা ছাবজেক্ট মুখস্থ কৰি যোৱা মাৰ্ক পুৰা উঠাই দিব আৰু এই আহা ছাবজেক্ট কেইটা মেথছ আৰু তাৰপিছত ছায়েন্স এইকেইটা ছাবজেক্টে তোমাৰ পাৰ্চেণ্টেজ একদম নমাই দিব হয়নে একদম নমাই দিব ঠিক আছে তাৰ মেথছ পেপাৰ হাৰ্ড আহিব নেকি মেথছ পেপাৰ হাৰ্ড নাহে তোমালোকে হয়তো ক'ৰবাত ইউটিউবত ক'ৰবাত খবৰ চবৰ দেখিছা মেথছ পেপাৰ হাৰ্ড নাহে মই তোমালোকক দেখাম তোমালোকক গোটেই ট্ৰেণ্ডটো দেখাই দিম যে কি হৈ থাকে হয়নে তোমালোকক গোটেই ট্ৰেণ্ডটো মই দেখাই দিম কি হৈ থাকে বাট কি হৈছিলে যে ইয়াৰ আগৰবাৰত মানে এইবছৰে আৰু তোমালোকৰ যে প্ৰি বৰ্ডছ হৈছিলে কিছুমান প্ৰি বৰ্ডছত কেছ ষ্টাডি আহিছিলে হয়নে so that is the only thing that can be introduced নতুনকৈ হয়তো ইন্ট্ৰডিউচ কৰিব পৰা কেছ ষ্টাডিয়ে আছে তাৰ বাহিৰে ইমান একো আহাৰ ইমান চান্স নাই ঠিক আছে তাৰ বাহিৰে আমাৰ স্কুলতে চেণ্টাৰ যদি আৰু কি লাগে আৰু ন নিজৰ মাষ্টৰকেইটাই আৰু বেলে আৰু ন সেইবুলি চিটিং নকৰিবা ঠিক আছে তো এতিয়া তোমালোকে জানিব লাগিব যে টাইম মেনেজমেণ্ট কেনেকৈ কৰিব লাগে এতিয়া তোমালোকে কি কমেণ্ট দি থাকা হাঁহো নে কান্দো ঠিক আছে ইমানখিনি মাজত কোনোবাই ধেমালি কৰিছে বাকীখিনি মানুহৰ কাৰণে অলপ হৈ গ'ল দিয়া কপিল শৰ্মা শ্ব' হৈ গ'ল ঠিক আছে এতিয়া চোৱা তোমালোকে পৰীক্ষাটো দিবা বাৰু অ'কে বাট ইংলিছৰ পৰীক্ষা কেনেকৈ লিখা আৰু SST পৰীক্ষা কেনেকৈ লিখা পাৰ্থক্য আছে তোমালোকে জানিব লাগিব যে টাইম মেনেজমেণ্ট কেনেকৈ কৰা যায় you have to be careful how to do time management হয়নে টাইম মেনেজমেণ্ট বোলা বস্তুটো খুবেই ইম্পৰ্টেণ্ট চ' আমি আগতে সেইটো চাওঁ যে টাইম মেনেজমেণ্ট কেনেকৈ কৰা যায় এতিয়া চোৱা তোমালোকৰ গোটেই পেপাৰখন your entire paper তোমালোকৰ question 1 ৰ পৰা question 45 লৈকেতো MCQ এইখিনি তোমালোকে জানাই these are MCQ the golden rule is that তোমাৰ যিমান question to mark আছে maximum time you can take is the twice of that মানে যদি 1 নম্বৰীয়া প্ৰশ্ন হয় তুমি 2 মিনিট লোৱা 2 নম্বৰীয়া প্ৰশ্ন হয় যদি তুমি maximum 4 মিনিট ল'ব পাৰা 3 মাৰ্কৰ question হয় যদি maximum 6 মিনিট আৰু 4 মাৰ্কৰ প্ৰশ্ন হয় যদি maximum 8 মিনিট আৰু 4 মাৰ্কতকৈ বেছি মাৰ্কৰ question আজিকালি নাহে ঠিক আছে টাইম মেনেজমেণ্ট কেনেকৈ কৰিম আমি সেইটোৱে ডিছকাছ কৰি আছো তোমাৰ যদি this is the max timing you can take কেলে কাৰণ তোমাৰ 1 মাৰ্কৰ প্ৰশ্ন কোনকেইটা 1 মাৰ্কৰ প্ৰশ্ন হ'ল তোমাৰ MCQ কেইটা আছে 45টা MCQ তুমি যদি ম্যাক্সিমাম টাইম লোৱা মই ধৰি ললো তুমি প্ৰত্যেক কোৱেশ্চনত 2 মিনিটকৈ লৈছা 2 মিনিটকৈ যদি লোৱা
2 into 45 90 minutes তুমি MCQ লৈ ললা 90 minutes MCQ লৈ ললা হয়নে আৰু 90 minutes তোমালোকক দিয়া হয় 3 ঘন্টা পৰীক্ষা 90 minutes মানে 1.5 ঘন্টা হয়নে 1.5 hours 1.5 hours তোমাক MCQ কৰিবলৈ দিয়া হয় নহয় জানো 1 hours বা 1.5 hours দিয়া হয় so that is a maximum time you can take কাৰণ তাতে ডেসক্ৰিপটিভটো কৰিব আছে হয়নে এটা তোমালোকৰ পেপাৰত number of questions 1 মাৰ্কৰ প্ৰশ্ন 45 টা MCQ আহে হয়নে তাৰপিছত 2 মাৰ্কৰ প্ৰশ্ন 5 টা আহে তাৰপিছত 3 মাৰ্কৰ প্ৰশ্ন কেইটা আহে ক'ব পাৰিবা তোমালোকৰ 3 মাৰ্কৰ প্ৰশ্ন কেইটা আহে ক'ব পাৰিবা 3 marks question কেইটা আহে ক'ব পাৰিবা how many 3 marks question come 3 নম্বৰীয়া প্ৰশ্ন কেইটা আহে নাজানা no one knows আৰে তো 3 নম্বৰীয়া question তোমালোকৰ 9টা আহে আৰু 4 মাৰ্কৰ question তোমালোকৰ 2টা আহে ঠিক আছে this is the rule followed by SEBA এইটোৱে ফলো কৰে ঠিক আছে এটা চোৱা 5 মাৰ্কৰ প্ৰশ্ন টোটাল কেইটা চোৱা তোমালোকৰ যদি মানে বিশ্বাস হোৱা নাই 5 মাৰ্কৰ 2 মাৰ্কৰ প্ৰশ্ন 5টা 10 মাৰ্ক 3 মাৰ্কৰ প্ৰশ্ন 9টা 27 মাৰ্ক 27 plus 10 37 4 মাৰ্কৰ প্ৰশ্ন 2টা 8 মাৰ্ক 37 plus 8 45 হৈ গ'ল হয়নে হৈ গ'ল তো এইটা এই যে তোমালোকৰ 2 মাৰ্কৰ প্ৰশ্ন 5টা যে আছে হয়নে এইটা তুমি ম্যাক্সিমাম 4 মিনিট লব পাৰা হয়নে তো 4 এ 5 এ 20 মিনিট 20 minutes you can take maximum 20 minutes you can take maximum for solving the 2 mark question ঠিক আছে 2 মাৰ্কৰ প্ৰশ্নৰ কাৰণে তুমি ম্যাক্সিমাম তা 100 মাৰ্কৰ টেষ্ট লগ আজি 100 মাৰ্কৰ টেষ্ট এটা কেনেকৈ লম বাৰু মোবাইলতে দিবা তোমালোকে মই কেইটামান প্ৰশ্ন দিম তোমালোকক চোৱা এটা তোমালোকৰ প্ৰেক্টিস কৰিবলৈ লাগে হয়নে what you now need তোমালোকে ডিভাইস কৰি হৈ গ'ল এতিয়া ৰিভিজন কৰি হৈ গ'ল এতিয়া I want you to test যে কাইলে পৰীক্ষা যদি কিবা আনসিন প্ৰবলেম আহি যায় বা যদি কেস ষ্টাডি এটা আহি যায় that is the kind of questions that we will do now তাৰ পিছত মই তোমালোকক HSLC প্ৰিভিয়াস ইয়াৰ ট্ৰেন্ডছ খিনি দেখাম যে কেনেকৈ সেবাই একে ধৰণৰ প্যাটাৰ্নে ফলো কৰি থাকে কোৱেশ্চন বাই কোৱেশ্চন হয়নে সেইটো দেখাৰ লগে লগে তোমালোকে নিজে ৰিয়েলাইজ কৰি ল'বা যে ইমান এটা টান পেপাৰ নাহে পেপাৰ টান আহে আহিলেও তোমাৰ হয়তো এটা দুটা কোৱেশ্চন NCERT পা নাথাকা কোৱেশ্চন দিব বাট সিমিলাৰ কোৱেশ্চন দিব এনেকুৱা নহয় যে তোমালোকৰ কোৱেশ্চনবোৰ যোনবোৰ আহিব পৰীক্ষাত কাইলে NCERT পা একদম নেদেখা প্ৰশ্ন দিব NCERT ৰিলেটেড প্ৰশ্নই দিব বাট হয়তো অলপ দেখাত বেলেগ হ'ব পাৰে হয়নে যেনেকৈ যোৱা বছৰ ট্ৰায়াঙ্গলছ চেপ্টাৰ 2 পৰা বুকত নাথাকা প্ৰশ্ন এটা দিছিলে আৰু AP চেপ্টাৰ 2 পৰা বুকত নাথাকা প্ৰশ্ন এটা আহিছিলে বাট সিমিলাৰ কোৱেশ্চনছ আহিছিলে হয়নে তে ইয়াতে ইতিমধ্যে টাইম মেনেজমেন্টৰ কাৰণে কি কৰিব লাগে টাইম মেনেজমেন্টৰ কাৰণে আমি কি কৰা উচিত তো কাইলে যেতিয়া পৰীক্ষা দিবা তোমালোকে MCQ কৰি উঠিয়ে তোমালোকে ঘড়ি চাই কাম কৰিবা যে তোমালোকৰ 2 মাৰ্কৰ প্ৰশ্ন প্ৰত্যেক 2 মাৰ্কৰ প্ৰশ্নত তুমি 4 মিনিটতকৈ বেছি ল'ব নালাগে তোমাৰ দ্বাৰা যদি 2 মাৰ্কৰ প্ৰশ্ন 4 মিনিটতকৈ যদি সলভ হোৱা নাই লিভ দা কোৱেশ্চন মুভ অন টু দা নেক্সট কোৱেশ্চন কাৰণ তুমি যদি 2 মাৰ্কৰ প্ৰশ্ন এটাৰ কাৰণে তুমি যদি 10 মিনিট ওয়েস্ট কৰি দিয়া then that is going to cost you for the bigger mark question বোলে 4 মাৰ্কৰ কোৱেশ্চন তুমি জানিছিলা কৰিব নোৱাৰিলা কেলে সময় হ'ল বোলে সময় কেলে নহল তুমি 2 মাৰ্কৰ প্ৰশ্ন এটা তুমি 10 মিনিট ইউজ কৰি আছা হয়নে সো টাইম বান্ধি কেনে তুমি কাম কৰিব লাগিব হয়নে কাইলে যদি পৰীক্ষা 9টাত আৰম্ভ 10:30 তোমালোকৰ MCQ শেষ 10:30 তুমি যদি 2 মাৰ্কৰ প্ৰশ্ন সেকশন বি কৰা যদি স্টাৰ্ট দিছা 10:30 পৰা 10:50 লৈকে 10:30 to 10:50 that is the time that you need to have to solve only the 2 mark question 20 minutes 10টা question 10 দুটা 2 মাৰ্কৰ question 5টা হয়নে the maximum you can take is 20 minutes তুমি যদি ইমানে মন ৰাখিলে হ'ল just remember this যে যিমান মাৰ্কৰ প্ৰশ্ন তাৰ ডাবল টাইম ল'বা তুমি
তাৰ ডাবল হয়নে 2 মাৰ্কৰ প্ৰশ্ন হলে 2 মাৰ্কৰ প্ৰশ্ন তুমি ম্যাক্সিমাম মই কৈছো ম্যাক্সিমাম হয় দেই ম্যাক্সিমাম 4 মিনিট লবা তাতকে বেছি নহয় এনেকুৱা নহয় যে কৰি কৰি গৈয়ে আছা তাৰ এডভান্সৰ গাইড কৰিবনে কৰিম আমি প্ল্যানিংত আছে হয়তো এডভান্সৰ কাৰণে আমি এটা লাইভ ইন্ট্ৰোডিউস কৰিম ঠিক আছে প্ৰিভিয়াস ইয়াৰ্স কোৱেশ্চন হি কৰাই দিম এন্ড কমন কোৱেশ্চন সেশন কৰাই দিম এডভান্সৰ কাৰণে সুবিধা হয় এডভান্সৰ কাৰণে বুকখনৰ পৰা আহি যায় তো তোমালোকে এনচিআৰ দিবা আজি ৰাতিটো আছে হয়নে আজি ৰাতিটো আছে পঢ়িব পাৰা গোটেই ৰাতিটো এনচিআৰ দিখন যদি কৰি যোৱা কিছুমান মই দেখাম এতিয়া এক্সাৰসাইজ কোনবোৰ ইম্পৰ্টেন্ট হয় তাৰ পৰা কোৱেশ্চন কিছুমান আহিবই আহিব ঠিক আছে তো এটা টাইম মেনেজমেন্টৰ কাৰণে তো তোমালোকে কোৱেশ্চন পেপাৰ কৰি পেপাৰখন কৰি উঠি তোমাৰ লাষ্টৰ 10-15 মিনিট এটলিষ্ট মিনিমাম টু 10 মিনিটস তোমাক পেপাৰ ৰিচেক কৰিবলৈ লাগিবই লাগিব কাৰণ তুমি যদি পেপাৰ ৰিচেক নকৰাকৈ যদি দি দিয়া সেইটো খুবেই তুমি ভুল কাম কৰিবা কিন্তু লাগিলে তুমি 2-3 মাৰ্ক এৰি দিয়া কিন্তু পেপাৰ ৰিচেক নকৰাকৈ নিদিবা কাৰণ ক'বাত হয়তো তুমি কিবা এটা কৰিছা বোলে তুমি কিবা x + 4 = 0 পাইছা x ৰ ভ্যালু ওলাব লাগে তুমি x = 4 ওলাই থৈ দিলা 4 টো এপিনে গৈছে এনসার কি হ'ব লাগিছিল -4 হয়নে বাট তুমি লিখি দিলা 4 যাৰ কাৰণে এক্সামিনাৰে যদি এটো ধৰা কিবা লম্বা যদি লিনিয়াৰ ইকুৱেশনৰ কোৱেশ্চন হয় হেকত যায় তুমি যদি আনসাৰটো ভুল কৰিলা এক্সামিনাৰে তোমাৰ হাফ মাৰ্ক ডিডাক্ট কৰি দিব গোটেইখিনি শুদ্ধ আছিল হেকত যায় তুমি আনসাৰটো ভুল কৰিলা বা যেটো আনসাৰে ভুল দা এক্সামিনাৰ ইজ বাউন্ড টু কাট মাৰ্কস তুমি তাতে কমপ্লেইন কৰিব নোৱাৰা আনসাৰ -4 তুমি লিখি দিলা 4 এই এনেকুৱা ধৰণৰ বস্তু তুমি যেতিয়া হেকৰ পিনে ৰিচেক কৰিবা ন তেতিয়া চকুত ধৰা পৰিব আৰু এনেকুৱা ধৰণৰ ভুল তোমালোকৰ হ'ব এনেকুৱা নহয় যে তোমালোকৰ নহ'ব but that is why rechecking is important এনেকুৱা সৰু ভুল ইয়াতে এটা হাফ মাৰ্ক ক'বাত আৰু এনেকুৱা যদি আৰু তুমি 3-4টা ভুল কৰি দিছা হাফ কে আৰু যদি 4টা ভুল কৰিছা তোমাৰ 2 মাৰ্ক গলে 2 মাৰ্ক যোনটো দস্তুৰ মত তোমাৰ মাৰ্ক but just because of silly mistakes তোমাৰ এৰা গল ঠিক আছে just because of silly mistakes তোমাৰ এৰা গল হয়নে তো এনেকুৱা হলে কি হ'ব যেতিয়া তুমি এনেকুৱা ধৰণৰ মাৰ্ক পাবা ন 79 out of 100 তেতিয়া লাগিব গাত যেতিয়া 79 out of 100 পাই যাবা ন তুমি ভাবিবা মইতো সবে কৰিছিলো লেটাৰ কেলে নাপালো এই লেটাৰ তুমি এনেকুৱা ধৰণৰ কাৰণৰ কাৰণে নাপালা কাৰণ তুমি ৰিচেক কৰি নিদিলা এটাতো তোমাৰ 79 এক মাৰ্কৰ কাৰণে লেটাৰ মাৰ্ক নাপালো সেইটো গাত লাগিব কোনোবাই হয়তো এনেকুৱা ধৰণৰ মাৰ্কো পাব পাৰে 99 out of 100 পাব পাৰে হয়নে তাৰো লাগিব গাত মইতো ফুল পেপাৰ কৰি আহিছিলো ক'ত গ'ল মাৰ্ক এই মাৰ্ক এনেকুৱা ধৰণৰ কাৰণ বোলে কোঅৰ্ডিনেট জিওমেট্ৰি তুমি x, y কোঅৰ্ডিনেটস ওলালা -2,4 হ'ব লাগিছিলে তুমি -2 -4 ভুলতে লিখি দিলা ভুলতে বা ৰিচেক কৰাহেঁতেন হয়তো ধৰা পৰিলে হয় বা যেহেতু তুমি মন নকৰিলা ইয়াতে তোমাৰ হাফ এটা ডিডাক্ট হৈ যাব আৰু এনেকে তুমি প্ৰত্যেক কোৱেশ্চনত যদি সৰু ভুল কৰি থৈ দিয়া আছে তুমি ভাবা তোমাৰ কিমান মাৰ্কস ডিডাক্ট হৈ যাব so that is why at least লাষ্টৰ তুমি 5 to 10 minutes ৰিচেকিং নকৰাকে পেপাৰ সাবমিট নকৰিবা এখিনলৈকে ক্লিয়াৰ নে তাৰ মেথছৰ কোনেও কমন দিব নোৱাৰে কেলে নোৱাৰে আমি দিম ঠিক আছে তো এইখিনি টাইম মেনেজমেন্টৰ গোল্ডেন ৰুলস হয়নে এভৰি কোৱেশ্চন ম্যাক্সিমাম টাইম সেই কোৱেশ্চনটো ডাবল 2 মাৰ্কৰ প্ৰশ্ন 4 মিনিট ম্যাক্সিমাম ল'বা 3 মাৰ্কৰ প্ৰশ্ন 6 মিনিট ম্যাক্সিমাম ল'বা আৰু 4 মাৰ্কৰ প্ৰশ্ন 8 মিনিট ম্যাক্সিমাম ল'বা ঠিক আছে আৰু ৰিচেক নকৰাকে পেপাৰ সাবমিট নকৰিবা ঠিক আছে এতিয়া হয়তো কাইলে পেপাৰখনত যদি কিবা প্যাটাৰ্ন চেঞ্জ কৰিব পাৰে প্যাটাৰ্ন যদি চেঞ্জ কৰে the only thing that can be introduced in tomorrow's paper is the case study case based study CBQ হয়নে দে হেনেকুৱা ধৰণৰ প্ৰশ্ন কিছুমান প্ৰি বৰ্ডছত কিছুমান ডিস্ট্ৰিক্টত আহিছিলে মই তোমালোকক কামৰূপ মেট্ৰটো এই বছৰ তোমালোকৰ প্ৰি বৰ্ড মানে ৰিভিজনাৰী এক্সামত যেটো প্ৰি বৰ্ড কামৰূপ মেট্ৰত হয় তাতে লাষ্টৰ কোৱেশ্চনটো কেস বেস ষ্টাডি আহিছিলে মই তোমালোকক দেখাই আছো কি আহিছিলে তোমালোকে চাই কেনে কোৱা যে এনেকুৱা ধৰণৰ প্ৰশ্ন আহিলে কাইলে তোমালোকে পাৰিবানে নাই so this is the question that has come in এটো প্ৰশ্ন আহিছে তোমালোকৰ প্ৰি বৰ্ডত হয়নে এই বছৰৰ প্ৰি বৰ্ডত
আহিছে দিস ইজ ফৰ কামৰূপ মেট্ৰ এইটো কামৰূপ মেট্ৰ এই বছৰ আহিছে হয় এটা যদি কিবা নতুন ধৰণৰ প্যাটাৰ্ন চেঞ্জ কৰাৰ দ্য হাইয়েষ্ট প্ৰবাবিলিটি যে এনেকুৱা ধৰণৰ প্ৰশ্নই দিব ঠিক আছে এইটো তুমি পঢ়ি কেনে চোৱাচোন তোমালোকে কাইলৈ যদি এনেকুৱা ধৰণৰ প্ৰশ্ন দেখা পাৰিবানে নাই see the question কাইলৈ যদি তোমালোকে এনেকুৱা ধৰণৰ প্ৰশ্ন দেখা তোমালোকে পাৰিবানে নাই সেইটো কোৱা কি লিখা আছে তোমালোকে প্ৰশ্নটো পঢ়ি কেনে তোমালোকে মোক কমেন্টছত কোৱাচোন এইটো কোনটো চেপ্টাৰৰ প্ৰশ্ন দিস ইজ দ্য ফাৰ্ষ্ট অফ অল যেতিয়া তোমাক সিবিকিউ দিয়া যায় যেতিয়া তোমাক কেছ ষ্টাডি দিয়া যায় এটা স্পেলিং ভুল যেতিয়া তোমাক কেছ ষ্টাডি দিয়া যায় তোমালোকে প্ৰথমতে কেছ ষ্টাডিটো পঢ়ি কেনে প্ৰথমতে আইডেন্টিফাই কৰিব লাগিব যে এইটো কোনটো চেপ্টাৰৰ প্ৰশ্ন এবাৰ তুমি যদি আইডেন্টিফাই কৰি ল'ব পাৰা যে কোনটো চেপ্টাৰৰ প্ৰশ্ন তাৰ পিছত বাকিখিনি সলভ হৈ যাব তোমালোকে কোৱাচোন এইটো কোনটো চেপ্টাৰৰ প্ৰশ্ন তোমালোকে কোৱাচোন এইটো কোনটো চেপ্টাৰৰ প্ৰশ্ন তাৰ আছামিছত কি কম অসমীয়াতে কৈ আছো এইটো কোনটো চেপ্টাৰৰ প্ৰশ্ন বাৰু তোমালোকে কোৱাচোন 4 মাৰ্কৰ আহিছিলে কামৰূপ মেট্ৰত এইটো কোনটো চেপ্টাৰৰ প্ৰশ্ন কোৱা বুজাই দিম বাৰু অসমীয়াতে বুজাই দিম তোমালোকে কোৱা কোনটো চেপ্টাৰ কোনোবাই কৈছে এপি ডু ইউ এগ্ৰি ডাজ এভৰিওয়ান এগ্ৰি যে এইটো এপি চেপ্টাৰৰ প্ৰশ্ন probability নহয় probabilityৰ প্ৰশ্ন নহয় এইটো let me see I will wait a few more comments now probability নহয় probability গলত জবাব let's see a few more আৰু চাও কি কয় এজনে কৈছে এপি এজনে কৈছে probability আৰু কোৱা arithmetic progression ঠিক আছে sir homba okay so এইটো as Ananya told I think Ananya right yeah not annoyed that's it sir দেখা যোৱা নাই okay let me ডাঙৰ কৰি দিছো just wait এটা ক্লিয়ার দে দেখা পাইছ না এতিয়া is it clear now is it visible now so chapter 15 to অলপ বুজাই দিও বুজাম এটা দেখা পাইছ না is it clear now is it visible now দেখা পাইছ না আচ্ছা ঠিক আছে আচ্ছা এটা চোৱা কাইলে পৰীক্ষাত যদি নতুন ধৰণৰ কিবা এটা তোমালোকে প্ৰশ্ন দেখা কাইলে যদি পৰীক্ষাত নতুন ধৰণৰ কিবা যদি তোমালোকে প্ৰশ্ন দেখা হেতু প্ৰশ্ন হ'ব এনেকুৱা ধৰণৰ কেছ ষ্টাডি এটা তোমালোকে হয়তো দেখা পাবা বাট যেহেতু যদি প্ৰথমবাৰৰ বাবে সেবাত ইন্ট্ৰোডিউস হ'ব ইমান এটা টান কেছ ষ্টাডি নিদিয়ে এনেকুৱা ধৰণৰ প্ৰশ্ন এই প্ৰশ্নটো কিবা কিবি দিয়া আছে কিবা ল্যাঙ্গুৱেজ কিবা প্যাৰাগ্ৰাফ দিয়া আছে বাট the question is there in your book এনেকুৱা এ সিমিলাৰ কোৱেশ্চন এটা বুকত আছে তোমালোকৰ এপি চেপ্টাৰতে আছে এপি চেপ্টাৰৰ লাষ্ট এক্সাৰসাইজত আছে বাট এক্সাক্ট নাই তাক বনাই দিয়া হৈছে তো তোমালোকৰ ইংলিশৰ প্যাৰাগ্ৰাফ ৰাইটিং আৰু ম্যাথৰ কেছ ষ্টাডি একেটাই বস্তু ঠিক আছে কি দিয়া আছে এ বিদ্যালয় ডিসাইডেড টু গো ফৰ প্লান্টেশন ড্ৰাইভ অন দ্য অকেজন অফ ওয়ান মহোৎসৱ ঠিক আছে এখন স্কুলে ডিসাইড কৰিলে যে আমি গছ ৰুম ওয়ান মহোৎসৱৰ কাৰণে এবোৰটো আমাৰ কাৰণে আননেসেসাৰি বস্তু তো কি দিয়া আছে if was decided কি গ্ৰামাৰ এইবোৰ if নহয় it was হ'ব it was decided that a member of trees মানে it was decided that a number Kamrup metro kino kong এতিয়া it was decided that a number of trees that each section of each class will plant will be the same as the class in which they are studying spelling of all a section of class 1 will plant 1 tree a section of class 2 will plant 2 trees and so on till class 10 ঠিক আছে কি কোৱা হৈছে তোমাক কোৱা হৈছে যে ওয়ান মহোৎসৱ হ'ব আমি গছ ৰুম ক্লাস 1 এ এটা গছ ৰুব ক্লাস 2 যিমান যাৰ ক্লাস সিমানটা গছ ৰুব ক্লাস 2 এ
দুটা গছ ৰুব এনেকৈ গৈ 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 ক্লাছ 10 পোৱালৈকে মানে তোমালোকৰ ক্লাছ পোৱালৈকে তোমালোকে কেইটা গছ ৰুবা 10টা গছ ৰুবা ঠিক আছে বাট there is a catch কি দিয়া আছে but there are প্ৰত্যেকটো ক্লাছে that many number of গছ ৰুব যদি ক্লাছ 11 থাকিলে হয় ক্লাছ 11ৰ 11টা গছ ৰুব বাট আৰু এটা মেনশ্যন কৰা আছে যে প্ৰত্যেকটো ক্লাছৰ 5টা সেকশন আছে প্ৰত্যেকটো ক্লাছৰ 5টা সেকশন আছে হয়নে প্ৰিন্সিপাল অফ দ্য বিদ্যালয় আস্ক ফৰেষ্ট ডিপাৰ্টমেন্ট টু প্ৰভাইড প্ল্যানস ফৰ ওয়ান মহোৎসৱ এটা তোমাক প্ৰশ্ন সোধা হৈছে হয়নে প্ৰশ্ন সোধা হৈছে তোমাক কোৱা হৈছে যে প্ৰত্যেক ক্লাছে ক্লাছ 1 এ এটাই গছ ৰুব কিন্তু ক্লাছ 1 ৰে 5টা সেকশন আছে এই তোমাৰ ক্লাছ 1A এটা ৰুব 1B এটা ৰুব 1B এটা ৰুব 1C এটা ৰুব 1D এটা ৰুব হয়নে আৰু 1E ও এটাই ৰুব হয়নে হয়নে তো হেনেকে কি কয় যে প্ৰত্যেক যোনটো ক্লাছ সেই ক্লাছটোৰ that many number of plants will be ৰুৱা হ'ব হয়নে তো সেই হিচাপে তুমি কোৱা প্ৰথম কোৱেশ্চনটো কৰা হৈছে 1 মাৰ্কৰ কাৰণে কেছ ষ্টাডি ক্লাছ 5 এ কেটা গছ ৰুৱা হ'ব বাট মনত ক্লাছ 5 এ ক্লাছ 5 তো 5টা গছ ৰুব হয়নে তো 5A 5টা 5B 5টা 5C 5টা 5D 5টা 5E 5টা সো টোটাল কেটা গছ হল কোৱা টোটাল কেটা হল someone has said the answer 25 correct answer 25 কাৰণ চোৱা 5A 5টা ৰুলে 5B 5টা 5C 5টা 5D 5টা 5E 5টা so total 25 বুজি পালানে বুজি পালা how many plants were needed for plantation by all section of class 10 so 10A তোমালোকৰ section 10A 10টা ৰুব 10B 10টা ৰুব 10C 10টা ৰুব 10D 10টা ৰুব 10E 10টা ৰুব টোটাল কেটা হল 50টা গছ ক্লাছ 10 এ ৰুই দিছে 50টা গছ ক্লাছ 10 এ ৰুই দিছে এখিনি ক্লিয়াৰ নে সব কেছ ষ্টাডি আহিলে খুবেই সহজ ইমান সহজতে তোমালোকে পাই গলা মাৰ্কটো হয়নে তো এখিনি সহজ বুজি পালা এখিনি is it clear হয়নে সো এইটো হল বাট তাৰ পিছত আৰু এটা প্ৰশ্ন দিয়া হৈছে কি দিয়া হৈছে যে how many plants are needed for the plantation by the whole school এটা তোমাক কৈছে গোটেই স্কুলখনত কেইডাল গছ লাগিলে এটা কি কৰিবা what is it that you do now এটা কি কৰা যায় জনে আনসাৰটো কব তাৰ নামটো মই ভিডিঅত কম ঠিক আছে ঠিক আছে সো ক্লাছ 1 এ কেটা গছ ৰুলে 5ডাল হয়নে কাৰণ 1A 1B 1C 5 1 ৰ পৰা 5ডাল গছ আহিলে তাৰ পিছত ক্লাছ 2 পৰা কেইডাল গছ আহিলে 2 4 6 8 10 10ডাল গছ হয়নে মই বুজাই দিছো আৰু এবাৰ মই আকৌ এবাৰ বুজাই দিছো সো ক্লাছ 1 5টা সেকশন আছে প্ৰত্যেকটো সেকশনে এডাল গছ ৰুব কোৱেশ্চনে হেতুৱে কোৱা হৈছে যিমান ক্লাছ সিমান গছ ক্লাছ 2 এ প্ৰত্যেকটো সেকশনে আপ সেকশন 5টাই আছে A B C D E হয়নে সেকশন A দুডাল গছ ৰুব সেকশন B দুডাল সেকশন C দুডাল সেকশন D দুডাল সেকশন E দুডাল হয়নে তো টোটাল কেডাল হল টোটাল 10ডাল হয়নে সিমিলাৰলি তোমাৰ ক্লাছ 3 কি কৰিব ক্লাছ 3 ৰ 5টা সেকশন হয়নে A B C D E A তিনটা ৰুব B 3টা C 3টা D 3টা E 3টা তো টোটাল কেটা হল টোটাল হল 15টা এখিনলৈকে বুজিছা 275 someone said should be the correct answer ঠিক আছে এনেকে হল তো এনেকে তো let's see 275 হয় নহয়
So class 1 এইটো class 1 ৰ হয়নে তাৰপিছত class 2 10টা class 3 15টা এনেকৈ গৈ আমাৰ class 10 কেইডাল গছ ৰুইছিলে 50টা গছ ৰুইছিলে হয়নে so this is 50 so total কেইটা গছ হ'ল this is class 2 this is class 3 আৰু this is class 10 তোমাক কৈছে what are the number of plants plantation by the whole school গোটেই স্কুলখনে কেইডাল গছ ৰুলে ইয়াতে তোমাৰ চোৱা 5 10 15 এনেকৈ গৈ আছে তুমি যদি মন কৰা this is an AP right হয়নে 5 কে বাঢ়ি গৈ আছে common difference আছে 10 minus 5 5 15 minus 10 5 so this is an AP তুমি যদি AP পালা তোমাক কৈছে গোটেই স্কুলে কিমানটা গছ ৰুলে তো গোটেইখিনি প্লাস কৰিব লাগিব হয়নে the number of plants planted by the entire school this is nothing but 5 plus 10 plus 15 plus এনেকৈ গৈ 50 হয় 50 এটা তুমি যদি মন কৰা if you ইয়াতে তুমি কোনটো ফৰ্মুলা লগাবা SN ৰ তো তোমাক তো প্লাস কৰিব দিছে প্লাস কৰিব দিয়া হৈছে মানে তোমাক SN ওলাব দিছে হয়নে তোমাক SN ওলাব দিছে SN হয়নে তুমি যদি মন কৰা SN ৰ ফৰ্মুলা n/2 twice a plus n minus 1 into d but SN ৰ আউটা ফৰ্মুলা আছে n/2 a plus l a first term l last term a first term l last term হয়নে আমাৰ যদি চোৱা ইয়াতে ফাৰ্স্ট টাৰ্ম আৰু লাষ্ট টাৰ্ম দুটাই আছে তো সেই কাৰণে আমি এইটো ফৰ্মুলা ইউজ কৰিম হয়নে আৰু টোটাল আমাৰ ক্লাছ কেইটা আছে 1 পৰা 10 লৈ 10টা ক্লাছ আছে হয়নে 1 2 3 4 5 6 7 8 9 10 তো n ৰ ভ্যালু আমাৰ 10 so this is 10/2 তোমাৰ ফাৰ্স্ট টাৰ্ম তোমাৰ 5 আৰু লাষ্ট টাৰ্ম তোমাৰ 50 হয়নে so this is 5 into 55 5 into 55 কিমান so let's see 5 5 this is 5 275 is the correct answer right so whoever said 275 Habib said the correct answer Ritu also said the correct answer 275 is the correct answer ঠিক আছে তো কাইলে হয়তো পৰীক্ষাত এনেকুৱা ধৰণৰ প্ৰশ্ন তোমালোকে দেখিব পাৰা যত তোমাক কেস ষ্টাডি এটা দিয়া হৈছে তোমালোকে ভয় নাখাবা কাৰণ কেস ষ্টাডি is nothing but তোমালোকৰ ইংলিছৰ হে paragraph writing type তোমালোকে আগতে গুটেখিনি ইনফৰমেশন পঢ়ি লবা the very first thing that you need to do is that তুমি আগতে প্যাৰাগ্ৰাফটো পঢ়িবা কেস ষ্টাডি একদম তোমাৰ সহজ প্ৰশ্ন থাকে ইজি মাৰ্ক ঠিক আছে প্ৰথমতে কেস ষ্টাডিটো পঢ়িবা আগতে আইডেন্টিফাই কৰা এটো কোনটো চ্যাপ্টাৰৰ প্ৰশ্ন হয় এবাৰ যদি আইডেন্টিফাই কৰি লব পাৰা বাকিখিনি তোমাৰ দ্বাৰা সলভ হৈ যাব ঠিক আছে যদি নাজানাও তুমি ধৰা এটো কেনে কৰিব লাগে নাজানা বাট তুমি এটলিষ্ট ৰিয়েলাইজ কৰিলা যে এটা SN ৰ ফৰ্মুলা লাগিব ফৰ্মুলাটো লিখি থৈবা 3 মাৰ্ক দিয়া আছে 3 ভিতৰত তুমি যদি ফৰ্মুলাটো লিখি থৈ আহা এটলিষ্ট 1 মাৰ্ক বা হাফ মাৰ্ক পাবা and half is greater than 0 and better than 0 পোৱাতকৈ তো হাফ পোৱাই ভাল হয়নে ঠিক আছে এতিয়া চোৱা কাইলে ধৰা এইটো কেস ষ্টাডি মই তোমালোকক কেনেকুৱা ধৰণৰ প্যাটাৰ্ন চেঞ্জেছ আহিব পাৰে হেতুৱে প্ৰিপেয়াৰ কৰাই আছো কাৰণ এতিয়া তোমালোকৰ পঢ়ি শুনি হৈ গল তোমালোকৰ হয়নে now you need to see whether you are prepared for tomorrow's class or not কাইলে কাৰণে তোমালোকে সাজু হয় নহয় মই মানি ললো যোৱা বছৰ লাষ্ট ইয়াৰ তোমালোকৰ ট্ৰায়াঙ্গল চ্যাপ্টাৰ 2 পৰা আৰু AP চ্যাপ্টাৰৰ পৰা NCERT পৰা আহা নাই NCERT পৰা ডাইৰেক্ট কোৱেশ্চন আহা নাই বাট বাকি কিটা চ্যাপ্টাৰ পৰা NCERT পৰা ডাইৰেক্ট কোৱেশ্চন আহি গৈছে তোমালোকক মই দেখাম এতিয়া তো সেই কাৰণে মই তোমালোকক যোন কেস ষ্টাডি দিলো সেই কাৰণে AP চ্যাপ্টাৰটো পৰা দিলো তো এই বছৰ হয়তো তোমালোকৰ যদি কেস ষ্টাডি আহে কিবা কাৰণত either from AP or triangles high probability এটোৰে আছে হয়নে আৰু কেস ষ্টাডি নরমালি AP চ্যাপ্টাৰ ট্ৰায়াঙ্গল চ্যাপ্টাৰ probability এগিটাৰ পৰা আহে কাৰণ these are যোনকেইটা বৰ বেসিক থিওৰিটিক্যাল চ্যাপ্টাৰ ন সেইগিটাৰ পৰা কেস ষ্টাডি আহাৰ চান্স বেছি ঠিক আছে এনেও তোমালোকে যদি গৈ কিনে সেবাৰ ওয়েবসাইটত যোৱা if you go into seba's website সেবাৰ ওয়েবসাইটত গৈ কিনে তুমি এটা দেখা পাবা mathematics question bank বুলি এটা তুমি তাতে আপলোডেড আছে আৰু তাতে সেবাই অকন কেস ষ্টাডি দি থৈ দিয়া আছে এটা সেবাই যদি নিজে আপলোড কৰি থৈ দিছে বছৰ আৰম্ভণতে কৰি থৈ দিছে কিন্তু দেই
সেবা যদি নিজে আপলোড কৰি থৈ দিছে মানে সেবাৰ কিবা এটাতো প্লেনিং আছে, কিবা এটাতো প্লেনিং আছে হয়নে? এইটো ভিডিঅ'ৰ এইটো আমাৰ চেনেলৰ বাকীখিনি ভিডিঅ'জত বাকীখিনি তোমালোকে যদি ভিডিঅ' চোৱা মই কুৱেশ্যন বেংকত মানে তোমাৰ কেছ ষ্টাডিজ কেইটামান ডিছকাছ কৰি থৈ দিয়া আছে। এইটো চেনেলতে আই থিংক ধ্ৰুৱ ছাৰেও তোমাৰ কিছুমান কেছ ষ্টাডিজ ইম্পৰ্টেণ্ট MCQ কিছুমানো ডিচাইড কৰি ডিছকাশ্যন কৰি থৈ দিয়া আছে, তোমালোকে সেইবোৰ চাব পাৰিলে। ঠিক আছে ঠিক আছে এতিয়া চোৱা কাইলে যদি ধৰা কোনোবা এটা চেপ্টাৰৰ পৰা আনচিন কুৱেশ্যন এটা আহি গ'ল, তোমালোকে পাৰিবানে নাই সেইটো চোৱা। মই এতিয়া তোমালোকক এটা প্ৰশ্ন দিম যোনটো অকণ তোমালোকৰ NCERT-ত নাই, তোমালোকে চোৱা তোমালোকে পাৰিবানে নাই চোৱা। কাইলৈ বোলে হঠাতে তোমাৰ এটা আনচিন প্ৰব্লেম একদম নতুন প্ৰশ্ন এটা দি দিলে যোনটো নাটো NCERT-ত এক্সাৰচাইজত আছে নাটো এক্সাম্পলত আছে, তোমালোকে প্ৰশ্নটো চোৱা আৰু তোমালোকে চোৱা পাৰিবানে নাই। দিছ ইজ দ্য কুৱেশ্যন, তোমালোকে পাৰিবানে নাই চোৱা। আই এম ৱেইটিং 1 minute। প্ৰুভ দ্যাট টাইপ কুৱেশ্যন তোমালোকে পাৰিবানে নাই চোৱা। তোমালোকে কমেণ্টত হোৱাটছএপ খেলা বন্ধ কৰা, প্ৰশ্নটো কৰা। হোৱাটছএপ চলি আছে তোমালোকৰ কমেণ্টছত, প্ৰশ্নটো কৰা। ইয়াক কেনেকৈ এপ্ৰ'চ কৰিব পাৰি, এনি আইডিয়া কেনেকৈ এপ্ৰ'চ কৰিম ইয়াক। ছাৰ আধা পাৰিবা মানে আধা কোনখিনি আধা পাৰিলা বা আধা পাৰিলা মানে কোনখিনিলে পাৰিলা। বিশ্বনাথৰ এটা ভেলেণ্টাইন্স ডে চলি আছে, কাইলৈ পৰীক্ষা তোমাৰ ভেলেণ্টাইন্স চলি আছে ইয়াতে। কাইলৈ ধৰা এইটো প্ৰশ্ন আহি গ'ল, এনেকুৱা নহয় এইটো আহিব বুলি কোৱা নাই মই, ধৰা এনেকুৱা ধৰণৰ এটা আউট অফ টেক্সট বুক এনেকুৱা ধৰণৰ আউট অফ চিলেবাছ প্ৰশ্ন এটা আহি গ'ল, তাক কেনেকৈ হেণ্ডেল কৰিব লাগে তাক চোৱা। এইটো তোমালোকৰ মতে কুৱেশ্যনটো চাই তোমালোকৰ মতে কি লাগিছে, এইটো কিমান মাৰ্কৰ প্ৰশ্ন, 1 মাৰ্কৰ প্ৰশ্ন, 2 মাৰ্কৰ প্ৰশ্ন, 3, 4 কিমান মাৰ্কৰ প্ৰশ্ন যেন লাগিছে কোৱাচোন, কিমান মাৰ্কৰ প্ৰশ্ন যেন লাগিছে তোমালোকৰ মতে কুৱেশ্যনটো চাই কিনে কিমান মাৰ্কৰ প্ৰশ্ন যেন লাগিছে। এইটো 1 মাৰ্ক, 2 মাৰ্ক, 3 মাৰ্ক, 4 মাৰ্ক, 5, 6, 7, 8, 9, 10, 11, 12 কিমান, এইটো কিমান মাৰ্কৰ প্ৰশ্ন যেন লাগিছে তোমালোকৰ। কিমান মাৰ্কৰ প্ৰশ্ন যেন লাগিছে। সলিউশ্যনটো মই এতিয়া কৰি দিম বাৰু, বাট বিফৰ দেট আই ৱান্ট টু চি তোমালোকৰ মতে এইটো কিমান মাৰ্কৰ প্ৰশ্ন। 3 মাৰ্কৰ প্ৰশ্ন, 3 মাৰ্কৰ প্ৰশ্ন যদি হয় মানে অলপমান দীঘলীয়া হ'ব সলিউশ্যনটো। নাও লেট আছ চি ইয়াক কেনেকৈ কৰে আমি চাওঁ। ঠিক আছে তোমালোকে কাইলৈ যদি কিবা এটা আনচিন প্ৰব্লেম পাই যোৱা তোমালোকে চাবা যে যদিও আনচিন প্ৰব্লেম দিয়া যায় এইটো এতিয়া চাৰ্কেল চেপ্টাৰত তোমাৰ চাৰ্কেল চেপ্টাৰ দুটাই থিয়ৰম আছে যে এটা তোমাৰ ৰেডিয়াছ টেনজেণ্টৰ পাৰপেণ্ডিকুলাৰ আৰু এক্সটাৰ্নেল পইণ্টৰ পৰা চাৰ্কেললৈকে টেনজেণ্ট কেইটাৰ লেন্থ ইকুৱেল হয়, দুটাই থিয়ৰম। যদি আনচিন প্ৰব্লেম দিয়েও আউট অফ চিলেবাছ কুৱেশ্যন দিয়েও বুকত থকা কণ্টেণ্টটোৰ বাহিৰে মানে বুকত যিকেইটা থিয়ৰম আছে তাৰ বাহিৰে বেলেগ কিবা প্ৰশ্ন দিব সিহঁতে নোৱাৰে, কাৰণ বৰ্ডৰ প্ৰশ্ন হয়, বৰ্ডৰ পৰীক্ষা দিবা, JEE পৰীক্ষা দিব নোযোৱা যে একদম কমপ্লিটলি বেলেগ প্ৰশ্ন আউট অফ চিলেবাছ আউট অফ মানে যিমান বুকত দিয়া আছে তাতকৈ কিবা বেলেগে প্ৰশ্ন দি দিলে সেনেকুৱা নাহে। তোমালোকৰ বুকত যিখিনি বস্তু থিয়ৰী আছে সেইখিনি ইউজ কৰি সেইখিনি এপ্লাই কৰিয়ে প্ৰশ্ন এটা আহিব। ইয়াতে যদি চোৱা যায় বা ইয়াতে চোৱা ইয়াতে কিন্তু এটা বস্তু এপ্লাই হয় তোমাৰ ক্লাছ 9-ৰ অ' তোমাৰ চেণ্টাৰ হয় হয়নে, এ বি তোমাৰ কৰ্ড হয়, এই এ বি তোমাৰ কৰ্ড হয়নে, দ্য পাৰপেণ্ডিকুলাৰ তোমাক কি দিয়া আছে OC ইজ পাৰপেণ্ডিকুলাৰ টু কৰ্ড এ বি। এতিয়া তোমালোকে ক্লাছ 9-ত পাইছিলা যে দ্য পাৰপেণ্ডিকুলাৰ ড্ৰন ফ্ৰম দ্য চেণ্টাৰ টু দ্য কৰ্ড, দ্য পাৰপেণ্ডিকুলাৰ ড্ৰন ফ্ৰম দ্য চেণ্টাৰ টু দ্য কৰ্ড ডাজ হোৱাট, ক'ব পাৰিবা কোনোবাই। The perpendicular drawn from the center to the chord does what? The perpendicular from the center to the chord does what?
ক্লাছ 9ৰ বস্তু এনেকুৱা নহয় ক্লাছ 10ত দিছা কিছুমান বস্তু এপ্লাই নহ'ব হয়নে Santosh you only say what does the perpendicular from the center to the chord does perpendicular from the center to the chord does what so the perpendicular from the center to the chord bisects the chord ঠিক আছে তো সেই হিচাপে তোমাৰ OC bisects AB OC AB bisect কৰি আছে OC যদি AB bisect কৰি আছে তেনেহলে তোমাৰ BC equals to AC this is you got in class 9 হয়নে class 9 ৰ একদম আটাইতকৈ বেসিক বস্তু এটো আছিল কিবা থিওৰেমো নহয় this is just a basic thing you learned in last year ঠিক আছে বাট ইয়াৰ এপ্লিকেশন আমি আছো 10ত এটা চোৱা আমাক কি লাগে আমাক এটো লাগে হয়নে তো ইয়াক লও PA into PB ঠিক আছে PA ক মই কি লিখিব পাৰো PA I can write as PC minus AC PA I can write as PC minus AC হয়নে এটো হৈ গল PA ঠিক আছে PB I can write as PC plus BC এটো হৈ গল তোমাৰ PB হয়নে but AC or BC equal হয়নে AC or BC equal so PC minus AC আৰু PC plus AC এটো A plus B A minus B হৈ গল so this is PC square minus AC square এখিনি হৈ গল এখিনি আছিল 3 মাৰ্কৰ প্ৰশ্ন was it a 3 mark question BC equals to CA correct আছিল নে এটো 3 মাৰ্কৰ প্ৰশ্ন হয়নে তো বস্তুটো এপ্লাই হৈ আছে সাৰ্কেল চ্যাপ্টাৰৰ প্ৰশ্ন হয় বাট বস্তুটো অকনমান 9 ৰ এটা কনসেপ্ট লাগি আছে হয়নে তো সেবাই যদি অকনমান টান কৰি বিচাৰে আনসিন প্ৰবলেম এটা তুমি কেনেকৈ স্ট্ৰাইক কৰা হেতু চাব লাগে ঠিক আছে সো কিবা যদি আনসিন প্ৰবলেম পাই যোৱা ইমিডিয়েটলি তোমাৰ যদি এৰাউন্ড 30 সেকেন্ডস বা 1 মিনিটৰ ভিতৰত যদি তোমাৰ সলিউশনটো ৰাফ কে সপোজ এনেকুৱা ধৰণৰ প্ৰশ্ন কিবা এটা দিলে আৰু আনসিন প্ৰবলেম এটা দিলে জাস্ট টেক 30 seconds to 1 minute roughly কৰি চোৱা যে তুমি পাৰিবানে নাই যদি নোৱাৰা just leave gap and attempt the other question ঠিক আছে যদি নোৱাৰা ন এনি টাইম ওয়েস্ট কৰি থাকিবা কাৰণ তুমি ইগত লৈ কেনে তুমি যদি কৰিবলৈ যোৱা বস্তু তোমাৰ দ্বাৰা টাইম ওয়েস্ট হ'ব আৰু তুমি যদি প্ৰশ্ন কেইটা পাৰা সেইটা প্ৰশ্ন তুমি নোৱাৰা হৈ যাবা তো পৰীক্ষা হলত কথাটো বেলেগ হয়নে পৰীক্ষা হলত এনজাইটি হ'ব পাৰে প্যানিক এটেক আহি যাব পাৰে হয়নে এনেকুৱা যেটা হয় 30 সেকেন্ড 1 মিনিটৰ কাৰণে সব বস্তু এৰি কেনে জাস্ট টেবুলত অলপ সময় ৰৈ দিবা একো নহয় হয়নে একো নহয় সেই 30 সেকেন্ড বা 1 মিনিট তোমাক পিছত সহায় কৰিব ঠিক আছে 2 মাৰ্কৰ প্ৰশ্ন কাৰেক্ট PDF কিহৰ PDF লাগে PDF টো মোৰ প্ৰিপেয়াৰ নাই বাৰু ওকে PDF আছে PDF আমি নিজৰ আমি এপত আমাৰ এপৰ যোনখিনি সাবস্ক্ৰিপশন লোৱা আছে তাতে এইখিনি PDF দিয়া যায় বাট ইউটিউবত আমি বৰ্তমান সেই সুবিধাটো আমি দিয়া নাই বাট এপত দিয়া যায় বস্তুটো ঠিক আছে ওকে ঠিক আছে সো এইখিনি কি ডিসকাস কৰিলো কাইলে কি হৈ যাব পাৰে টাইম মেনেজমেন্টৰ ওপৰত ডিসকাস কৰিলো হয়নে তাৰপিছত কেস ষ্টাডি যদি আহে ভালকে পঢ়িবা আগতে কোনটো চ্যাপ্টাৰ হেতু আইডেন্টিফাই কৰিবা হয়নে আনসিন প্ৰবলেম আহিলেও তোমালোকে আগতে চাবা যে তুমি ৰাফত পাৰিছানে নাই যদি পাৰা নাই 1-2 মিনিট ট্ৰাই কৰিবা যদি পাৰা নাই এৰি দিবা গোটে পেপাৰ অ্যাটেম্প কৰি উঠি যদি তোমাৰ হাতত টাইম বাছে দেন ইউ গো ফৰ ইট বাট ডোন্ট লিভ আনএটেম্পটেড পৰীক্ষাত কিন্তু একো প্ৰশ্ন আনএটেম্পটেড এৰি নাহিবা নাজানা ফৰ্মুলা লিখি থৈ আহা নাজানা এনে বুজাই লিখি থৈ আহা ল্যাঙ্গুৱেজত লিখি থৈ আহা দিস ইন দিস কোৱেশ্চন সাপোজ কোঅৰ্ডিনেট জিওমেট্ৰি এটা প্ৰশ্ন আহিলে তুমি নাজানা বা তুমি জানা যে সেকশন ফৰ্মুলা এপ্লাই হ'ব বা তুমি পাহৰি গলা সেকশন ফৰ্মুলাটো কি আছিল তুমি ওয়াৰ্ডত লিখি দিয়া যে ইন দিস কোৱেশ্চন আই উইল বি এপ্লাইং দ্য সেকশন ফৰ্মুলা টু ফাইন্ড দ্য কোঅৰ্ডিনেটস অফ দ্য বোলে মিড পইণ্ট যোনে এক্সাম আহি চাব কি চাগে গম পাব এই সেকশন ফৰ্মুলা নাজানে সেকশন হয়তো এনেকৈ ভাবিব পাৰে যে সময় হ'ল চাগে এটলিষ্ট লিখিছে 3 মাৰ্ক যদি আছে হাফ মাৰ্ক এটা দিব কাৰণ তুমি এটলিষ্ট লিখিলা যে তুমি ইয়াতে সেকশন ফৰ্মুলাটো এপ্লাই হ'ব আৰু কোৱেশ্চনটো সেকশন ফৰ্মুলা এপ্লাই হোৱা কথা হয়নে এন্ড হাফ ইজ অলৱেজ বেটাৰ দেন এন্ড গ্ৰেটাৰ দেন 0 ঠিক আছে
ছাৰ এক্সামৰ আগদিনা পঢ়াবোৰ চব পাহৰি যোৱা যেন লাগিছে আজি। প্লিজ ছাজেষ্ট ছামথিং। আচ্ছা, ত' এক্সামৰ আগত এনেকুৱা ধৰণৰ হ'বই হয়। ত' তাৰ আগত তোমালোকে কি কৰিব লাগে, জাষ্ট আজিৰ দিনটোত আজি ৰাতি তোমালোকে গোটেই ৰাতিটো পঢ়ি থাকিব নালাগে। যদি প্ৰিপেয়াৰ কৰি হৈ গৈছে, জাষ্ট লিভ। ডু নট ষ্টাডি দ্য এণ্টায়াৰ নাইট। এনেকুৱা হ'লে তোমাৰ প্ৰেছাৰ বিল্ড আপ হ'ব হয়নে, ভয় আহিব, নাৰ্ভাছ হ'বা। ডোন্ট ডু দ'জ থিংছ। আজি 4 দিন বন্ধ পালা তোমালোকে, 16, 17, 18, 19 হয়নে। 4 দিনৰ বন্ধত তোমালোকে ইউ আৰ এনাফ প্ৰিপেয়াৰ্ড। তোমালোকে নিজৰ প্ৰিপাৰেশ্যনৰ ওপৰত কনফিডেঞ্চ থাকিব লাগিব। দ্য অনলি মটিভেশ্যন দেট ছামথিং কেন গিভ ইউ ইজ ইয়ৰ অ'ন প্ৰিপাৰেশ্যন। কোনোবাই আহি কেনে তোমাক মটিভেশ্যন কৰিব নোৱাৰে। অনলি ইয়ৰ প্ৰিপাৰেশ্যন কেন মটিভেট ইউ। না তোমাৰ মা, না তোমাৰ দেউতা, না দাদা আহি কেনে তোমাক যিমানে কৈ লওক যে ভালকৈ ভাল হ'ব পৰীক্ষা, ভাল হ'ব, বা তুমি যদি প্ৰিপেয়াৰ্ড নহয়, তুমি যদি নিজৰ প্ৰিপাৰেশ্যনত কনফিডেণ্ট নহয়, একো লাভ নাই। ঠিক আছে, চ' নিজৰ প্ৰিপাৰেশ্যনত কনফিডেণ্ট থাকা। इंग्लिश बुझाब लगे, समझा रहे हैं ब्रो, समझा रहे हैं। ओके, now we'll see some trend analysis. Is it visible? Is it visible? Visible ne? Sir, apunar class pratham saiso. Thank you. I hope the class is beneficial for you. और हिंदी चलो ठीक है, इंग्लिश में समझा देते हैं. So these questions I will now discuss quickly. I will discuss now the pattern. I will show you the patterns of what SEBA does. I will show you the pattern of. I will not visible. Is it visible? Not visible or what? अच्छा, just wait. Just wait. Let me load the slide. अरे यार, हैंग है मेरी इसलिए। रुकावट के लिए थोड़ा apologies. रुकावट के लिए apologies. हैंग मारा है। Just wait. Sir, it's Assamese medium. Just wait. Hang marise system e alop. System oru okonman pressure build hoy গৈছে. किधर गया कहाँ गया अरे just wait. थोड़ा टेक्निकल प्रॉब्लम हुआ है. बोला नहीं तुम्हारे धैर्य नहीं. अच्छा, we are back for a comeback. ঠিক আছে, আছা নে? গ'লে চব ধৈৰ্যই নাই অকণমান হেৰি কি হ'ল, গুচিয়ে গ'লা আৰু ধৈৰ্যই নাই ন। কিনো ক'ম আৰু
कोई आसे ने कोई है कोई है कोई है कोई नहीं है हम अकेले अकेले पढ़ा रहा है क्या कोई है कोई है कोई है कोई है कोई है ओके so we are back ঠিক আছে now I will analyze মই ট্ৰেণ্ডটো দেখাম যে তোমালোকৰ সেবাত কি হৈ থাকে বাৰে বাৰে ঠিক আছে তুমি যদি চোৱা question number 61 তোমালোকৰ MCQ হে গয়ে question number 46 বা 61 লগে থাকে সদায় that's the pattern ঠিক আছে তাৰ জুবিনদা ভাল পাই না ভাল পাও তো সবে ভাল পায় হয় না জুবিনদা সবে ভাল পায় okay so trend to a2 যে তোমালোকৰ question number 46 ৰ পৰা 61 লৈকে তোমালোকৰ ডেসক্ৰিপটিভ পাৰ্টটো ষ্টাৰ্ট হয় বা তোমালোকক মই দেখাম যে লাষ্টৰ পৰা কৰি যাম যে প্ৰত্যেকটো কোৱেশ্চনৰ কাৰণে এটা এটা চেপ্টাৰ এলোটেড আছে ঠিক আছে যেনেকৈ এটা ভেৰি লাষ্ট কোৱেশ্চন নম্বৰ 61 তুমি চাবা বাৰে বাৰে পলিনমিয়েল চেপ্টাৰটোৰে প্ৰশ্ন আহে কাৰণ মই 2023 24 25 কেলে দেখাইছো তাৰ আগৰখিনি কেলে দেখুৱা নাই কাৰণ চোৱা 2022 2021 2020 এইকেইটা আছিলে কোভিডৰ সময় 2021 পৰীক্ষা হৈছিল 2022 আৰু 2022 মেইন কোভিডে আছিলে হয়নে তেতিয়া যোনটো ডিফিকাল্টি লেভেল আহিছিলে সেই ডিফিকাল্টি লেভেলটো এতিয়া নাহে আৰু that difficult level is not going to come in your time ঠিক আছে তো সেই বস্তুটো এক্সপেক্ট কৰি লাভ নাই সেই বছৰৰ প্ৰিপেয়াৰ কোৱেশ্চনছ খিনি ইমানটা চাইও লাভ নাই আৰু 2023 প্ৰায় তোমাৰ যোনটো ড্ৰাস্টিক প্যাটাৰ্ন চেঞ্জ হৈছিলে যে 45 টা MCQ 45 টা ডেসক্ৰিপটিভ 45 মাৰ্কছৰ ডেসক্ৰিপটিভ সেই বস্তুটো 2023 পৰা ভালকে ষ্টাৰ্ট হৈছিলে আৰু 2024 পৰা একদম ষ্ট্ৰিক্টলি ষ্টাৰ্ট হৈছে সেইকাৰণে এই পাষ্ট 3 ইয়াৰ্ছ অফ পেপাৰছ খিনি চোৱাটো খুবেই ইম্পৰ্টেণ্ট ঠিক আছে sir newcomer in your class welcome now if you see this is a very last question তোমালোকৰ লাষ্টৰ পৰা ফাৰ্ষ্টলৈ যাওঁ মানে 61 ৰ পৰা 46 লৈ যাম question number 61 তোমালোকৰ সদায় এই পলিনমিয়েল চেপ্টাৰটোৰ পৰা প্ৰশ্নখিনি আহি থাকে তোমালোকৰ 61 question number 61 2023 চোৱা এইটো এক্সাৰসাইজ question number 23 question number 61 এই কোৱেশ্চনটো তোমালোকৰ এক্সাৰসাইজ 2.3 প্ৰশ্ন 2023 এক্সাৰসাইজ 2.3 পৰা আহিছিলে হয়নে এই প্ৰশ্ন 2024 অকনমান বাহিৰা কোৱেশ্চন এটা দি দিছিলে বাট যদিও বাহিৰা কোৱেশ্চন দিছে তুমি জাস্ট আলফা বিটা ইয়াৰ 0 হয় নে চাব দিছে প্ৰথমতে তুমি আলফা আৰু বিটাৰ ভ্যালু ওলাব লাগিব দেন ওলাই কেনে তুমি ইয়াতে যদি পুট কৰি দিয়া x ৰ ভ্যালু আলফা বা বিটা এই যদি 0 আহে আলফা বিটা ইজ এ 0 অফ দা পলিনমিয়েল হয়নে আৰু তোমাৰ লাষ্ট ইয়াৰ তো খুবই ইজি প্ৰশ্ন এটা দি দিছে এইটো এটা কিবা পলিনমিয়েল দিয়া আছে তুমি ইয়াৰ মিডল টাৰ্ম স্প্লিট কৰা দেন আলফা প্লাস বিটা এই যে -b/a আৰু আলফা বিটা ইকুৱেল টু c/a এইখিনি ভেৰিফাই কৰিব লাগে হয়নে তো এই বছৰ প্ৰেডিকচন যে তোমালোকৰ 2026 ত এক্সাৰসাইজ 2.3 পৰা কোৱেশ্চন এটা আহাৰ হাই প্ৰবাবিলিটি আছে বা এনেকুৱা ভেৰিফাই কৰা প্ৰশ্ন এটা আহিব পাৰে এক্সাৰসাইজ 2.3 ৰ কোৱেশ্চন নম্বৰ 3 টো চান্স আহা বেছি ঠিক আছে মোৰ ঘৰ গুৱাহাটী ঠিক আছে এটা স্যার then we come to question number 60 question number 60 কি দিয়া হৈছে question number 60 is reserved for the chapter construction তোমালোকক যদি ডাইৰেক্ট কমন কোৱেশ্চন এটা লাগে কনস্ট্ৰাকচনৰ কোৱেশ্চনটো কমন ই আহিব হয়নে লাষ্ট ইয়াৰ তোমাক ৰেশিও দিয়া হৈছিলে 5/3 4/3 then 2025 2/3 হয়নে তোমাৰ যদি ৰেশিও মানে তোমাৰ নিউমাৰেটৰ যদি ডিনোমিনেটৰকে ডাঙৰ হয় তেনেহলে তোমাৰ কনস্ট্ৰাক্টেড ট্ৰায়াঙ্গলটো গিভেন ট্ৰায়াঙ্গলকে ডাঙৰ হ'ব আৰু যদি তোমাৰ নিউমাৰেটৰ ডিনোমিনেটৰকে সৰু হয় তেনেহলে তোমাৰ কনস্ট্ৰাক্টেড ট্ৰায়াঙ্গলটো গিভেন ট্ৰায়াঙ্গলকে সৰু হ'ব ঠিক আছে তো সেইকাৰণে 2026 ৰ কাৰণে তোমাৰ এক্সাৰসাইজ 11.12 ভালকে চাবা কাৰণ এক্সাৰসাইজ 11.1 তোমাৰ কনস্ট্ৰাকচনৰ এক্সাৰসাইজটো তো সেইকেইটা ভালকে চাই যাবা হয়নে কাৰণ তাৰ পাটো আহাটো আহিবই ঠিক আছে আৰু চোৱা তোমালোকে যেতিয়া কনস্ট্ৰাকচনৰ কোৱেশ্চন কৰিবা তোমালোকৰ যদি এখন আনসাৰ স্ক্ৰিপ্ট হয় কাৰণ কনস্ট্ৰাকচনৰ কোৱেশ্চন তোমাৰ জিওমেট্ৰি কোৱেশ্চন নহয়তো যে তুমি সাইডত ডায়াগ্ৰামটো আঁকি দিবা সাইডত ডায়াগ্ৰাম নাকিবা জিওমেট্ৰি কোৱেশ্চনত তোমাৰ ডায়াগ্ৰাম ইজ এ পাৰ্ট অফ দা সলিউশন কনস্ট্ৰাকচনত তোমাৰ ডায়াগ্ৰাম ইজ দা সলিউশন ইটসেলফ so your diagram has to be center and front
তোমাৰ ডায়াগ্ৰাম একদম চেণ্টাৰ থাকিব লাগে আৰু ষ্টেপছ লিখিবা ষ্টেপছ লিখিব পাহৰি নাযাবা আৰু বোলে সোধা ষ্টেপ লিখিলা ষ্টেপ লিখি থৈ আহিলা ডায়াগ্ৰাম নাকিলা একো মাৰ্ক নোপোৱা তুমি নাভাবিবা যে এই কিবা এটা এনেই লিখি থৈ দিওঁ ষ্টেপ কেইটা কনষ্ট্ৰাকশ্যন নকৰোঁ ষ্টেপছটো লিখিলে ষ্টেপৰ লগত ডায়াগ্ৰাম সোধা ভাত খাবা নি ভাতৰ লগত দালি থাকিলে ভাতকেইটা খোৱা হ'ব এই তোমাৰ সোধা যদি ষ্টেপছখিনি লিখা সোধা ভাত খাই আছা সোধা দালিটো খাব নোৱাৰা এনেকুৱা কথা হয়নে ডায়াগ্ৰাম লিখিবা ষ্টেপছ লিখিবা 4 মাৰ্কছ হ'ল now we come to question number 59 question number 59 is reserved for the chapter statistics chapter to karone tumar question number 59 is reserved aru tare bitor so last year 2023 ahisile median or proshno ahisile 2024 ot median or proshno ahisile aru 2025 ot mean or proshno ahisile mean related question ahisile but ইমান দিন in the past 3 years mode related প্ৰশ্ন আহা নাই হয়নে সো এই বছৰ তুমি মোডৰ প্ৰশ্ন এটা আহাৰ হাই চান্স আছে অৰ মিডিয়ানৰ ভিতৰটো এই যোনটো পাৰ্টিকুলাৰ প্ৰশ্ন আছে this particular question is Seba's favorite question because this question has repeated multiple times 2023 আহিছে 2022 টো আহিছে তা আগৰ বছৰটো বহুত বাৰ আহিছে হয়নে সো এই বছৰটো তোমালোকৰ এক্সাৰসাইজ আছে ভালকে ট্ৰাই কৰি চাবা ঠিক আছে now we come to 57 question number 57 is reserved for area related to circle ত কি হয় হয়নে ইয়াতে চোৱা 23 ত word problem আহিছে 24 ত word problem আহিছে 25 ত sector related প্ৰশ্ন আহিছে হয়নে so prediction এবাৰ এটো যে তোমাৰ segmentor area of a segment ওলাবলে আহিব পাৰে ঠিক আছে then we come to question number 56 is reserved for the chapter circles তোমালোকে এতিয়ালৈকে এইখিনি কথা মন কৰিছানে যোনটো question number আছে হেতু question number related chapter allotted আছে যে question number 56 ত circles আহিব 57 ত area related circle আহিব 58 ত statistics আহিব এইখিনি বস্তু মন কৰিছানে there is a pattern there is a trend here গম পাইছা বুজি পাইছা ঠিক আছে তো ইয়াতে এৰিয়া ৰিলেটেড সাৰ্কেল ইয়াতে কি আহিছিলে এটো এনসিআৰটি एग्जांपल 1 এটো এনসিআৰটি एग्जांपल 2 আৰু এটো থিওৰাম হয়নে এটো থিওৰাম সো লাষ্ট ইয়াৰ সাৰ্কেলছৰ থিওৰাম আহিলে আৰু তোমালোক গুটে বুকখনত দুটাই থিওৰাম আছে এটা বিপিটি আছে এটা সাৰ্কেলছৰ থিওৰাম আছে বা যেহেতু যোৱা বছৰ অলৰেডি সাৰ্কেলছৰ থিওৰাম আহি গল তো এই বছৰ তোমালোকৰ বিপিটি আহাৰ চান্স ভালেখিনি আছে ঠিক আছে তো সেই হিচাপে 2026 ৰ কাৰণে তোমাৰ এনসিআৰটি एग्जांपल 3 আৰু এক্সাৰসাইজৰ প্ৰশ্ন কেটা ইম্পৰ্টেন্ট ঠিক আছে থিওৰামটো নাই কাৰণ জবছৰ আহি গল নেক্সট question number 55 is reserved for the chapter coordinate geometry হয়নে লাষ্ট ইয়াৰ coordinate geometry একদম হেকৰ এক্সাৰসাইজৰ প্ৰশ্ন আহিছিলে তো এই বছৰো coordinate geometry লাষ্ট এক্সাৰসাইজটোৰ প্ৰশ্ন কেটা আহাৰ চান্স বেছি ঠিক আছে বাট coordinate geometry পৰা যিমানখিনি প্ৰশ্ন আহে এনসিআৰটি প্ৰশ্ন ডাইৰেক্ট আহে এনসিআৰটি বা ডাইৰেক্ট কোৱেশ্চন আহে ইমান বাহিৰা কোৱেশ্চন নাহে ঠিক আছে then we move on to 54 54 কি দিয়া আছে 54 to triangles of question this is NCERT 2024 ত এই বস্তুটো আহিছিলে যোনটো আছিলে তোমাৰ এই যে SAS প্ৰপাৰ্টিটো থাকে সিমিলাৰিটিত সেই প্ৰপাৰ্টিটো প্ৰুফ কৰিবলৈ আহিছিলে স্যাৰ মানে SAS প্ৰপাৰ্টিটো প্ৰুফ কৰিবলৈ 2024 আহিছিলে যোনটো কমে সেই বছৰটো 2024 বহুতে টান পাইছিলে কাৰণ এটো বহুতে সাইজ ওয়ান আছিলে হয়নে সেই কাৰণে চোৱা 2025 ত কি কৰিলে 25 ত দেখিলে যে 24 ত চোন এটো বাহিৰা প্ৰশ্ন আহিছিলে সেইকাৰণে 2025 তো বাহিৰা প্ৰশ্নই দিছে this question is not exactly in your NCERT ই directly নাই হয়নে কেলে নাই কাৰণ তা আগৰ বছৰ বুকৰ পৰা আহা নাই সেইকাৰণে হেতু ট্ৰেন্ড এবাৰো ফলো কৰিছে তো সেই কাৰণে এবাৰো NCERT খনটো ভালকে চাবাই বাট এক্সাম্পলছ খিনি ভালকে চাবা triangles chapter tour examples খিনি ভালকে চাবা ঠিক আছে
53 আহিলে এপি প্ৰশ্নটো 2023 টো খুবেই ইজি আহিলে 24 টো বুকৰ পৰাই দি দিলে 25ত চেঞ্জ কৰি দিলে এইটো এক্স্যাক্টলি এনসিআৰটি তে আছে এক্স্যাক্টলি নহয় এনসিআৰটি সিমিলাৰ কোৱেশ্চন এটা আছে যত তোমাৰ 4n² - n এনেকুৱা এটা প্ৰশ্ন তোমাৰ এপিৰ একদম লাষ্ট এক্সাৰসাইজত আছে ঠিক আছে বাট যেহেতু যোৱা বছৰ অকণমান বাহিৰা প্ৰশ্ন দিছে তো এই বছৰৰ বাহিৰা প্ৰশ্ন অহাৰ চান্স আছে আৰু মেইনলি কেছ ষ্টাডি এটা অহাৰ যদি আহে আৰু কিবা কাৰণত এপি চেপ্টাৰটোৰ পৰা আহিব বা এনসিআৰটিৰ এইটো চেপ্টাৰৰছো এক্সাম্পলছখিনি ইম্পৰ্টেণ্ট হৈ গৈছে ঠিক আছে আমি আহোঁ এটা কুৱেশ্যন নম্বৰ 52 question number 52 is reserved for the chapter quadratic equation এটা quadratic equations কাৰণে ইতিমধ্যে কিছুমান চেপ্টাৰ আছে যোনবোৰ ডাইৰেক্ট এনসিআৰটি পৰা আহে quadratic equation হল হেনেকুৱা এটা চেপ্টাৰ এটো এনসিআৰটি ডাইৰেক্ট প্ৰশ্ন এটো এনসিআৰটি ডাইৰেক্ট প্ৰশ্ন এটো এনসিআৰটি ডাইৰেক্ট প্ৰশ্ন হয়নে আৰু quadratic equations কাৰণে এনসিআৰটি ইমানটা কোৱেশ্চনছো নাই এক্সাৰসাইজতো নাই এক্সাম্পলছতো নাই ঠিক আছে তো ইয়াৰ কাৰণে তুমি এনসিআৰটি quadratic equations কাৰণে এনসিআৰটি গোটেইখিনি এক্সাৰসাইজ আৰু এক্সাম্পলছ ভালকে কৰি যাবা ঠিক আছে কাৰণ তাৰ পৰা আহিব ইমান বাহিৰা প্ৰশ্ন quadratic equations নাহে দেন আমি আহো ইয়াতে question number 51 is reserved for pair of linear equation বাট তোমালোকে এইখিনিলৈকে প্যাটাৰ্নটা নোটিস কৰিছানে নাই যে প্ৰত্যেকটো কোৱেশ্চনৰ কাৰণে চেপ্টাৰ এলটেড আছে হয়নে এলটেড আছে তুমি ট্ৰেণ্ডটো গম পোৱা যায় ঠিক আছে 51ত এটো আহিলে এটো খুবই ইজি প্ৰশ্ন এটো এটা ইকুৱেশ্যনটো এটা নাহিলে বাট more or less 24 25 এই question number 51ৰ কাৰণে তোমাৰ এক্সাৰসাইজ 3.6 টো ইম্পৰ্টেন্ট কাৰণ এক্সাৰসাইজ 3.6 ৰ পৰা বাৰে আহি থাকে ঠিক আছে তো এক্সাৰসাইজ 3.6 ত থকা কোৱেশ্চন কেইটা ভালকে কৰিবা হেতু কাৰণে question number 51 টো এক্সাৰসাইজ 3.6 ৰ পৰা আহাৰ ভালেখিনি চান্স আছে ঠিক আছে ভালেখিনি চান্স আছে কাৰণ চোৱা চেপ্টাৰছবোৰ এলটেড থাকে ইমান বাহিৰা প্ৰশ্ন মেট্ৰিকত হঠাতে দি দিব নোৱাৰে হয়নে যদি টান কৰিবলৈ আছে অকণমান সলনি কৰি দিব সেই বুলি ইমান ড্ৰাষ্টিক সলনি নকৰে ঠিক আছে 51ৰ কাৰণে এক্সাৰসাইজ 3.6 টো ইম্পৰ্টেন্ট ঠিক আছে কোৱেশ্চন নম্বৰ 5 ৰ 50 দাও সো তুমি চোৱা এইবোৰ প্ৰশ্ন মেট্ৰিকৰে প্ৰশ্ন মই নিজৰ ফালৰ পৰা বনোৱা নাই না তো মই নিজৰ ফালৰ পৰা কোৱেশ্চন নাম্বাৰিং দিছো এইবোৰ কোৱেশ্চন নাম্বাৰিং মেট্ৰিকৰে হয়নে আৰু মেট্ৰিকে হেতু প্যাটাৰ্নে ফলো কৰি আছে question number 50 2023 to probability 24 to probability 25 to probability 26 to probability ৰ প্ৰশ্ন আহিব হয়নে 50 টা তোমাৰ 50 তোমাৰ কইনৰ প্ৰবলেম দিছে 24 ত তোমাক ডাইসৰ প্ৰবলেম দিছে 25 তো ডাইসৰ প্ৰবলেম দিছে এটো প্ৰশ্ন তোমাৰ ডাইৰেক্টলি বুকতে আছে হয়নে বা যোনটো প্ৰশ্ন এতিয়ালৈকে আহা নাই হেতু হল কাৰ্ডছৰ প্ৰবলেম তো 26 ত কাৰ্ডছৰ প্ৰবলেম দি দিব পাৰে probability বা কইন ৰিলেটেড প্ৰবলেম দি দিব পাৰে দুটা কইন টসিংৰ ঠিক আছে তো হেতু চাবা হেতু কাৰণে probability এক্সাৰসাইজৰ লাষ্টৰ পিনে থকা কোৱেশ্চনছ কেটা ইম্পৰ্টেন্ট নেক্সট উই কাম টু 2049 ত আহো 49 ত ট্ৰিগোনোমেট্ৰি প্ৰশ্ন কেটা আহি গৈছে 49 ত ট্ৰিগোনোমেট্ৰিৰ তোমাৰ এক্সাৰসাইজ 8.2 টো ইম্পৰ্টেন্ট তোমাৰ ট্ৰিগোনোমেট্ৰিৰ কাৰণে কোৱেশ্চন নম্বৰ 49 ৰ কাৰণে এক্সাৰসাইজ 8.2 প্ৰায় কোৱেশ্চনছ খিনি আহি থাকে ঠিক আছে 8.2 প্ৰায় কোৱেশ্চনছ খিনি আহি থাকে এটা বাৰে ৰিপিট হৈ থাকে ঠিক আছে হয়নে এটো 8.2 প্ৰশ্ন এটো 8.2 এটো 8.2 হয়নে তো হেনেকুৱা ধৰণৰ 2026 ৰ কাৰণেও তোমাৰ এক্সাৰসাইজ 8.2 ৰ কোৱেশ্চনছ কেটা ইম্পৰ্টেন্ট ঠিক আছে 48 ত আহি যাও 48 is also reserved for the chapter trigonometry এটো তোমাৰ 8.1 ৰ প্ৰশ্ন এটো তোমাৰ 8.1 ৰ প্ৰশ্ন বাট এটো তোমাৰ 8.3 দি দিলে হয়নে proof that type দি দিলে সো এই বছৰ হয়তো তোমাৰ 8. ইয়াতে যেহেতু এক্সাৰসাইজ 8.2 পৰা আহিছে 8.2 ৰো ইয়াতে তোমাৰ হেনেকুৱা ধৰণৰ কোৱেশ্চন আহিব পাৰে যত তোমাৰ সাইনৰ ভ্যালু ওলাব লাগে ধৰা sin square 30 ডিগ্ৰী plus cos square 60 ডিগ্ৰী divided by tan of 45 ডিগ্ৰী যত তোমাৰ ভ্যালুজ খিনি ইউজ কৰি কিনে ইভালুয়েট কৰিব লাগে হেনেকুৱা ধৰণৰ প্ৰশ্ন অহাৰ চান্স আছে ঠিক আছে হেনেকুৱা ধৰণৰ প্ৰশ্ন অহাৰ চান্স আছে আৰু এটা মান proof that type question যোৱা বছৰ আহিছে যদিও proof that type question এটা এক্সাৰসাইজ 8.3 এই বছৰ আহিব পাৰে ঠিক আছে কাৰণ proof that type question ট্ৰিগোনোমেট্ৰি বাৰে ৰিপিট কৰি থাকে ঠিক আছে we come to 47 now 47 ত 2023 irrational proof কৰা আহিছিলে
মেক্সিমাম ওলাব দিছে ইয়াতে তোমাক HCF ওলাব দিছে হয়নে ইয়াতে ইউক্লিড এলগৰিথমৰ প্ৰশ্ন হৈ গ'ল ইয়াতে ইউক্লিড এলগৰিথমৰ প্ৰশ্ন হৈ গ'ল হয়নে সো কোৱেশ্চন নম্বৰ 47 ইজ ৰিজাৰ্ভ ফৰ দা চেপ্টাৰ 1 চেপ্টাৰ 1 ৰ পৰা এটা আহিব হয়নে সো এই বছৰ যেহেতু ইৰাচনেল প্ৰুফ কৰাটো বহুত আগৰ বছৰ আহিছে সো এই বছৰ ইৰাচনেল প্ৰুফ কৰা এটা আহিব বাই HCF LCM ৰিলেটেড প্ৰশ্ন এটা আহিব ইউক্লিড এলগৰিথমৰ নাহে কাৰণ যোৱা বছৰ আহি গ'ল ঠিক আছে now we come to the last part of the descriptive question number 46 is reserved for the chapter revision আৰু factorization related প্ৰশ্নৰ কাৰণে আহি থাকে factorization ঠিক আছে 46 ৰ যোৱা বছৰ আহিছিলে এইটো আহিছিলে xy plus x plus y plus 1 ইয়াক ফেক্টৰাইজ কৰিব দিছিলে যোৱা বছৰ 2 মাৰ্ক দিয়া আছে ইয়াক কি কৰা যায় এই প্ৰথম দুটাৰ পৰা যদি x কমন লোৱা কি হ'ব y plus 1 এইটোৰ পৰা যদি 1 কমন লোৱা কি হ'ব y plus 1 এই কি হৈ গ'ল y plus 1 আৰু x plus 1 এই দুটা লাইন লিখিবৰ কাৰণে 2 মাৰ্ক দিয়া হৈছে ইয়াতকৈ বেছি সহজ কি কৰিব সেবাই হয়নে ঠিক আছে সো এইখিনিতে উইথ দিস তো তোমালোকে যদি গম পালা তোমালোকৰ দাদা পেপাৰখন হৈ যাব ইমানটা টান নহয় NCERT খন যদি তুমি ভালকৈ প্ৰেক্টিছ কৰা আছে ইতিমধ্যে হয়তো চাগে তোমাৰ NCERT এক্সাৰসাইজ গোটেইখিনি A to Z কৰা আছে মই এতিয়া তোমালোকক কম যে যেহেতু তোমালোক এক্সাৰসাইজ কৰা আছে তোমালোকৰ প্ৰেক্টিছ হৈ গৈছে আৰু সাজেষ্ট যে তোমালোকে এতিয়া অলপমান MCQ প্ৰেক্টিছ কৰা আৰু NCERT এক্সাম্পলছখিনি অলপ চাই যোৱা যদি চোৱা নাই যদি চাইছা খুবেই ভাল কথা NCERT এক্সাম্পলখিনি সাৰ্কেল চেপ্টাৰৰ পৰা ভালেখিনি আহি থাকে এক্সাম্পলছৰ পৰা সাৰ্কেলছ চেপ্টাৰটোৰ পৰা NCERT এক্সাম্পলছখিনি আহি থাকে দেন কোৱাড্ৰেটিক ইকুৱেশ্যনছৰো আহি থাকে আৰু প্ৰবাবিলিটিৰো কেতিয়াবা আহে ঠিক আছে পেপাৰখন যদি টান কৰিবলৈ আছে NCERT এক্সাম্পলছৰ পৰাই দিব হয়নে আৰু বাহিৰা প্ৰশ্ন যদি এইবছৰ আহাৰ চান্স আছে কেছ ষ্টাডি এটা দিব পাৰে যোনটো মই দেখালো তোমালোকে প্ৰশ্নটো পঢ়িবা আগতে কোনটো চেপ্টাৰৰ হয় সেইটো চাবা ঠিক আছে সো এইখিনিতে মই সামৰিছো কাইলৈ পৰীক্ষাৰ কাৰণে তোমালোকৰ সকলোকে শুভেচ্ছা থাকিলে মই ভাবো তোমালোকে যাতে পৰীক্ষাত একদম ভয় নকৰাকে পৰীক্ষাটো দিয়া সকলোৰে ভাল হৈ যাতে হয়নে যদি ভাল হয় কাইলৈ আজি তোমালোকে যদি ভিডিঅ'টো চাই তোমালোকৰ কিবা এটা হেল্পফুল কিবা এটা কমেণ্ট কৰি যাবা যে স্যাৰ কিবা এটা হেল্পফুল কাইলৈ যদি এইখিনি বা আমাৰখিনি এইখিনি বস্তু ডিছকাছ কৰাৰ পৰা কিবা এটা যদি সৰু এটা যদি কিবা এটা আহে বা সৰু কিবা এটা যদি তোমাৰ সহায় হয় কাইলৈ আহি কেনে আকৌ ভিডিঅ'টোত কমেণ্ট কৰি যাব যে স্যাৰ আপোনাৰ ভিডিঅ'টোৰ কাৰণে কিবা এটা হেল্পফুল মোক ঠিক আছে so I hope tomorrow you একদম ফালি দিয়া আৰু ঠিক আছে so all the best bye bye